নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে প্ৰতি মেকানিক। তো আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। তো মোৰ হাতত এটা আপোনালোকে অডিঅ' এম্প্লিফায়াৰ বৰ্ড দেখা পাই আছে। তো এইটো একচুৱেলি হৈছে আপোনাৰ TG-113 যোনটো ব্লুটুথ স্পীকাৰ হয়, তাৰে যোনটো অডিঅ' কাৰ্ড হয় তাৰ ছেইম কপি মাল হয়। একজেক্ট পুৰা ছেইমে কপি হয়, কিন্তু অলপমান ডিফাৰেণ্ট আছে। ইয়াতে অলপ কিছুমান কানেকশ্যন ডিফাৰেণ্ট আছে, বাকী সকলো ছেইম। আপোনাৰ এইটো 5 ভল্টত কাম কৰে। এণ্ড ইয়াতো আপোনাৰ চিমিলাৰ SD কাৰ্ড, USB AUX পইণ্ট এণ্ড মাইক কানেকশ্যন। এণ্ড আপোনালোকে ইয়াতে দেখা পাইছে চাৰ্জিং পৰ্ট, আমাৰ যোনটো B টাইপ চাৰ্জিং, এইটো চাৰ্জিং পৰ্টো আছে। এইফালে চাব গ'লে আমাৰ কিছুমান বটম আছে, য'ত আপোনাৰ নেক্সট, প্ৰিভিয়াছ, প্লে এণ্ড প'জ, অন অফ এণ্ড মোড, গোটেইকেইটা মোড আছে। ইনবিল্ড আপোনাৰ ইয়াতে FM ৰেডিঅ' পাই যাব। তো বলক ইয়াৰে আজি আমি আউটপুট চাম, কিমানমান আউটপুট দিয়ে চাউণ্ড কোৱালিটি। ইয়াৰে আপোনাৰ মেক্স আউটপুট আপোনাৰ আছে 5 ৱাট। তো আমি ইয়াতে 5 ৱাটৰ স্পীকাৰ এটা লগাই চাম। তে লগাই চোৱাৰ পিছত আমি ইয়াতে চং প্লে কৰি চাম যে ইয়াতে 5 ফুট স্পীকাৰ লোড ল'ব পাৰে নে নল'ব পাৰে। তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ TG-113 কাৰ্ডটোত পাৱাৰ দিবৰ কাৰণে আমি লৈ ল'ম এটা আপোনাৰ 3.7 ভল্টৰ আপোনাৰ লিথিয়াম চেল আৰু বেটাৰী। এইটো দেখা পাইছে 3.7। একচুৱেলি বেচিকেলি এইটো বেটাৰী ইয়াতে চেল, যোনটো চেল হয় এইটো ইয়াতে ইউজ কৰা হয়। ইয়াতে লিখাই আছে আপোনাৰ বেটাৰী পইণ্ট। তাৰপিছত আমি চাউণ্ড আউটপুটৰ কাৰণে স্পীকাৰ এটা লৈ ল'ম। এইটো স্পীকাৰ আপোনাৰ 2 ইঞ্চি 5 ৱাট 4 ohmত আছে। এইটো স্পীকাৰ আমি ইয়াতে লৈ ল'ম। ইয়াতে আপোনালোকে দুটা পইণ্ট দেখা পাইছে, এটা বেটাৰী, এটা স্পীকাৰ। কিন্তু ইয়াতে আপুনি দুটা স্পীকাৰো কানেক্ট কৰিব পাৰিব, কাৰণ ইয়াতে আপোনাৰ এক্সট্ৰা এটা শ্লট দিয়া আছে, কিন্তু ইয়াতে পিন দিয়া নাই। আপোনালোকে এক্সট্ৰা কৰি পিন লগাই ল'ব পাৰিব। মেবি চিৰিজ কানেকশ্যনতে আছে, পেৰেলেল কানেকশ্যনতে আছে, এটাৰ লগত এটা কানেক্টেই আছে। বাইপাছ হৈ আহি এটা আহিছে, তাৰপিছত ইয়াতে গৈছে ICৰ পৰা। তো এইটো ছেইমেই কানেকশ্যন হয়, ডাঙৰ কাম নহয়, ইয়াতে চব চিম্পল হয়। তো মই ইয়াৰে প্ৰথমে ইয়াতে মোৰ স্পীকাৰটো ইয়াতে কানেক্ট কৰিলে আমি স্পীকাৰ মই ইয়াতে চল্ডাৰিং কৰি ল'ম। তো স্পীকাৰৰ পইণ্টৰ কাৰণে মই দুটা তার চল্ডাৰিং কৰি লৈছোঁ। চল্ডাৰিং কৰাৰ পিছত মই আপোনালোকক যিহেতু কৈ আছিলোঁ যে এইটো যোনটো আপোনাৰ স্পীকাৰ, দুটা স্পীকাৰ এটা লাইনতে আছে। তো আপোনালোকে চাব পাৰে ইয়াৰ পৰা যোনটো ভালকৈ অলপ চাওক, এই যিটো লাইন আছে ইয়াৰে এইটোৰ লগতে কানেকশ্যন হৈছে। এণ্ড ছেকেণ্ড লাইনটো ইয়াৰ পৰা আহি ইয়াৰ লগতে কানেক্ট হৈছে। তো ছেইম দুটা এটা পইণ্টে হয়, খালি ইয়াতে আপোনাৰ এক্সট্ৰা এটা পইণ্ট দিছে যে আপুনি 5 ৱাটৰ স্পীকাৰত আপোনাৰ 3 ৱাট দুটা কানেক্ট কৰি আপুনি এইটো ইয়াৰ পৰা আউটপুট ল'ব পাৰে। মইতো এটা 5 ৱাটৰ স্পীকাৰ আছে, তো 5 ৱাটৰ স্পীকাৰে কানেক্ট কৰিম। বেটাৰী কানেকশ্যনটো মই কৰি লৈছোঁ, মই স্পীকাৰৰ তাৰটোতো জইন কৰি লৈছোঁ। তো স্পীকাৰৰ তাৰখিনি ইয়াৰ পৰা ইয়াৰ লগত জইন কৰি লওঁ। স্পীকাৰ এণ্ড বেটাৰী মই কানেক্ট কৰি লৈছোঁ। তো দেখা পাইছে চিম্পল কানেকশ্যন হয়, একদম ইজি প্ৰচেছ। এতিয়া আমি কি কৰিম, ইয়াতে মেইন কথাটো আপোনালোকক মেইন মাল যোনটো আছে সেইটো কোৱাই নাই। মেইন মালে ইয়াতে ব্লুটুথ আছে। ইয়াতে আমি কোনো অক্স বা পেন ড্ৰাইভ এই কৰিব নোৱাৰোঁ, ডাইৰেক্ট মোবাইলে ব্লুটুথ দি আমি কানেকশ্যন কৰিব পাৰিম। আমি এইফালে দেখা পাইছে অন অফ বাটন এটা আছে, এইটো অন কৰি আমি ইয়াৰে চাউণ্ড এটা টেষ্ট কৰিম কেনেকুৱা ইয়াৰে আউটপুট দিয়া 5 ৱাট স্পীকাৰত। ইয়াততো আপোনাৰ কোম্পানী যোনটোৱে ক্লেইম কৰে কি ইয়াতে 5 ৱাট স্পীকাৰ আৰামছে আপোনাৰ 5 ৱাট ইয়াৰ 6 ৱাটলৈকে আৰামছে চলি যায়। তথাপিও আমি ইয়াতে অন কৰি কিনে আপোনালোকক মই দেখাম যে ইয়াতে সঁচাকৈ ই 5 ৱাট স্পীকাৰ লোড ল'ব পাৰে নে নলয়। ফাৰ্ষ্টটো অন কৰিম। এতিয়া অন কৰিলোঁ ব্লুটুথ মোডৰ আপোনাৰ চাউণ্ড শুনা পালে। ইয়াতে আপোনাৰ অক্স মোড, USB মোড, মাইক মোড, তাৰপিছত আপোনাৰ পেন ড্ৰাইভ মোড, SD কাৰ্ড মোড উইথ লগতে ব্লুটুথ মোড। এই সৰু কাৰ্ডটোতে আপোনাৰ চব ইনবিল্ড আছে। তে মোৰ তাততো আপোনাৰ মই এতিয়া ব্লুটুথ কানেক্ট কৰি আপোনালোকক দেখাব নোৱাৰিম, কাৰণ মোৰ এটাই মোবাইল আছে। এটা মোবাইলত মই ভিডিঅ' ৰেকৰ্ডিং কৰোঁ, আৰু ভিডিঅ' ৰেকৰ্ডিং কৰাৰ সময়ত যদি মই ব্লুটুথ মোড কানেক্ট কৰোঁ তেতিয়া মই ইয়াতে চাউণ্ড ৰেকৰ্ডিং কৰিব নোৱাৰিম। তাৰ কাৰণে মোৰ ভিডিঅ'ই ৰেকৰ্ডিং নহ'ব একচুৱেলি। তাৰপিছত মই এতিয়া মোড চেঞ্জ কৰিম। আপোনাৰ ইয়াতে FM মোডো আছে। তো FM মোডত মই আপোনালোকক ইয়াক চাউণ্ড আউটপুট দেখাম কিমান আউটপুট দিয়ে।
বেটাৰী ল' হোৱাৰ কাৰণে এইটো অফ হৈ গৈছে এতিয়া আমি ইয়াতে আপোনালোকক মই চাৰ্জিং কানেক্ট কৰিও দেখাম উইথ ইয়াতে চাম আমি চাৰ্জিং মোড দিয়ে চাৰ্জিং কানেক্ট কৰাৰ পিছত কাম কৰে নকৰে এইটোও চাম দেখা পাইছে চাৰ্জিং কানেক্ট কৰাৰ পিছত ৰেড লাইট এটা জ্বলি গৈছে এইটো কাম কৰি আছে এতিয়া আমি অন কৰি চাম তো অন হৈ গ'ল এতিয়া আমি এগেইন মিউজিক বজাই চাম ফ্রিকুয়েন্সি দেখা পাইছে সাউন্ড আউটপুট হৈছে আপোনালোকে শুনা পাইছে তো আপোনালোকে এইটো বৰ্ডৰ আপোনালোকে সাউন্ড আউটপুট দেখা পালে কিমান বঢ়িয়া সাউন্ড আউটপুট ইয়াৰে ওপৰত যদি ব্লুটুথ স্পিকাৰ একদম পুৰা সেট হিচাপে বনোৱা সেট পেক কৰি ব্লুটুথ স্পিকাৰ বনোৱা তেতিয়া বঢ়িয়া সাউন্ড আউটপুট দিব এণ্ড লং লাষ্টিং আপোনালোকে 2200 mAh বেটাৰী একবাৰ ফুল ৰিচাৰ্জ হৈ গ'লে তো বহুত টাইমলৈকে আউটপুট প্ৰভাইড কৰিব আপোনাৰ ইয়াতে আপোনাৰ মাল্টি পোৰ্টটো আছে অডিঅ' ইনপুট কৰা এণ্ড ব্লুটুথ মোড লগত থাকে আপোনালোকে তো এইটো দি আমি প্লে কৰিব পাৰিম এইটো ইউজ কৰিব পাৰিম এণ্ড বোৰ্ড আপোনাৰ একদমেই গৰম হোৱা নাই বোৰ্ড একদম নৰ্মেল হৈ আছে যেনেকৈ নৰ্মেল প্ৰথমে যেতিয়া আছিলে মই আউটপুট দিয়াৰ পিছতো ইয়াৰ নৰ্মেলে হৈ আছে যেহেতু মই এইটো ব্লুটুথ স্পিকাৰ বনোৱা নাই তো আপোনালোকৰ যদি এইটোৰ ওপৰত ব্লুটুথ স্পিকাৰৰ ভিডিঅ' লাগে তো আপোনালোকে কমেণ্ট কৰি মোক জনাব মই এইটোৰ ওপৰত ব্লুটুথ স্পিকাৰৰ ভিডিঅ' লৈ আহিম সেম স্পিকাৰ সেম বৰ্ডত এণ্ড সেম চেলত এণ্ড আপোনালোকৰ টেষ্ট কৰিও দেখাম যে কিমান টাইম এইটো বেকআপ দিয়ে কি দিয়ে তো আপোনালোকে কমেণ্ট কৰি মোক জনাওক যে মই ইয়াৰ ওপৰত ব্লুটুথ স্পিকাৰ লৈ আহিব লাগে নিশ্চয় মই ইয়াৰ ওপৰত ব্লুটুথ স্পিকাৰ আনিম তো আজিখিনিতে সামৰিছোঁ লগ পাম অন্য এক ভিডিঅ'লৈ জয় অসম ধন্যবাদ